যিজন অভিযুক্ত নিজে আহি থানা সেরেন্ডাৰ হৈছে, সেরেন্ডাৰ হোৱা এজন যুৱকে কিয় জঁপিয়াই দিব? যদি সি জঁপিয়াই দিয়ে, যিটো তাৰ পৰিয়ালৰ মানুহে কৈছে, আত্মহত্যাই যদি কৰিব লাগে জঁপিয়াই দি, সি সেরেন্ডাৰ কি হ'ব? ঘৰত বহি আত্মহত্যা কৰিব পাৰিলেহেঁতেন। ই পুলিচৰ হাৱালাত, আইনৰ হাৱালাত নিজক কৰি দিছে যে আইনগতভাৱে যি তাৰ শাস্তি হয় সেইটো মূৰ পাতি লোৱাৰ কাৰণে নিজে আহি হায়াৰ ছেকেণ্ডাৰীত পঢ়া এজন ছাত্ৰ, 17-18 বছৰ বয়সী এজন ছাত্ৰ নিজে আহি সেরেন্ডাৰ কৰিছে, আৰু সেইজন গাড়ীৰ পৰা নিজে কিয় জঁপিয়াব? লজিকে কি কয়? আৰু এইজন ছাত্ৰৰ মা দেউতা গাঁওবাসীয়ে কৈ আছে সি জঁপিয়াই দিয়া নাই, গাড়ীৰ পৰা তাক ঠেলা মাৰি পেলাই দি বেলেগ গাড়ী উঠাই। এইটো এটা নতুন ষ্টাইল এনকাউণ্টাৰৰ, যিটো বিকাশ দুবেৰ হৈছিল কানপুৰত ইউপিত। আমাৰ মুখ্যমন্ত্ৰীতো যোগী আদিত্যনাথক ফ'ল' কৰে, মই তেখেতক কৈছিলোঁ আপুনি তেখেতক ফ'ল' নকৰিব, হা কিছি চে কাম থোৰে হে, আপুনি যোগীক কিয় ফ'ল' কৰিব লাগে? আপুনি আইনগতভাৱে ৰাজ্যখন চলাওক, আপুনি আপুনি নিজৰ ষ্টাইলত সংবিধান সন্মুখত ৰাখি যি সংবিধানৰ আপুনি শপত খাইছিল সেই সংবিধান মতে আপুনি ৰাজ্যখন চলক। যোগী আদিত্যনাথক অনুকৰণ কৰিব নালাগে। অপৰাধীসকলক গ্ৰেপ্তাৰ কৰি থানালৈ আনোতে বা থানাৰ পৰা ইনকোৱাৰি কৰিবলৈ যাওঁতে গাড়ীৰ পৰা জঁপিয়াই দিয়ে, অসম পুলিচ দুয়োফালে দুজন বহি থাকে, মাজত অপৰাধীজন থাকে আৰু চাৰিওফালে পুলিচ থকাৰ পিছতেই মাজৰ পৰা এজন মানুহ কেনেকৈ জঁপিয়াব পাৰে? হাতত ৰছী লগোৱা আছে, হেণ্ডকেপ লগোৱা আছে, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ে যিটো কৈছে ছিট বেল্ট লগাব লাগে, হেলমেট লগাব লাগে, আপোনাৰ চাৰিচকা বাহনত বহি কোনো হেলমেট নলগায়। মুখ্যমন্ত্ৰী ডাঙৰীয়া, বাইকত বহিলে মানুহে হেলমেট লগায়, আপোনাৰ এইজন পুলিচ আৰু অপৰাধী বা অভিযুক্ত এইসকল বাইকত নাছিল, মষ্ট প্ৰবাবলি চাৰিচকা গাড়ীত আছিল। ওৱান থিং, হেলমেট তাতে কেনেকৈ লগাব? দ্বিতীয় ছিট বেল্টৰ কথা কৈছে, ছিট বেল্টটো আগৰ ছিটতহে লগায়, পিছত আৰু আপোনাৰ ৰাজ্যত ক'ত ছিট বেল্ট লগায় পিছৰ ছিটত? আৰু এই মাজৰ ছিটত বহাই দুয়োকাষে দুজন পুলিচ বহিলে কেনেকৈ মাজৰ ছিটৰ পৰা মানুহজন জঁপিয়াব পাৰে? পিছফালে যদি ডেগ্গিত বহাইছে য'ত মাল সামগ্ৰী ৰাখে, আপুনি অভিযুক্ত যোনজন যদি তাতে বহাইছে, তাতেতো ছিট বেল্টৰ কোনো ব্যৱস্থাই নাই। পিছৰ ছিটিৰ ডেগ্গিত তাতে আৰু ছিট বেল্ট থাকে নেকি? গতিকে এই ধৰণৰ হাস্যকৰ কথা আপুনি এজন মুখ্যমন্ত্ৰী এই কথা বাৰ্তাবিলাক কৈ এই অপৰাধবিলাক আপুনি ঢাকিব নোৱাৰে। মানৱ অধিকাৰ উলংঘা হৈ আছে, আইন হাতত তুলি লৈ আছে আপুনি আপোনাৰ পুলিচ প্ৰশাসনে, কথা বাৰ্তাবিলাক ভাল নহয়। শক্তি আছে, কৰি আছে, কিন্তু নেদেখাজন কিন্তু ঠিকে দেখি আছে। ৰাজ্যখন মই ভাবোঁ আইনগতভাৱে আপুনি চলাওক, আৰু এনেকুৱা ধৰণৰ এনকাউণ্টাৰ কৰি গাড়ীৰ পৰা মানে কোনোবা জঁপিয়াই গৈছে বুলি কৈ বা কাৰোবাক দলিয়াই দি আকৌ ওপৰত গাড়ী উঠাই দি এনেকুৱা ধৰণৰ যদি অপৰাধ নিয়ন্ত্ৰণ কৰিব বিচাৰিছে, মই ভাবোঁ এইটো মেথড ঠিক নহয়। দিছ মেথড ইজ নট কাৰেক্ট। গতিকে শুদ্ধ প্ৰণালীৰে আইনগতভাৱে ৰাজ্যখন আপুনি চলাওক, কঠোৰতকৈ কঠোৰ ব্যৱস্থা আপুনি অপৰাধৰ বিৰুদ্ধে লওক, কাৰো ক'ব লগা নাথাকে, সহযোগিতা আপুনি পাব। আইনগতভাৱে আপুনি ড্ৰাগ ষ্টক মাফিয়া হওক এইসকলক নিয়ন্ত্ৰণ কৰিলে একো অসুবিধা আপুনি নাপায়, কিন্তু এনেকুৱা ধৰণৰ ৰাজ্যখন চলাই যদি আপুনি অপৰাধ নিৰ্মূল কৰিব বিচাৰিছে, মই নাভাবোঁ যে আপুনি ছাকচেছ হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।